নিউ মডেল ক্লাছিক হয় এখন ৰিবন বুলি কয় আৰু এই বাইকটোত একচুৱেলি মিচিং প্ৰব্লেম আছে সেইটো কাৰণে আহিছে এতিয়া চাওক টোটেল বডিটো সফা কৰিম ইয়াৰ ভিতৰত কিমান লেতেৰা আছে দেখাই আছো ইয়াৰ কাৰণে আৰু এই পাইপটো যে দেখিছে এইটো হ'ল ইভাব পাইপলাইন ইয়াত পেট্ৰল সোমাই থাকিলেও একচুৱেলি মিছ মাৰিব এইটো কেনিষ্টাৰ লগত জয়েন হৈছে দেখিছে নহয় আৰু এইটো হ'ল পাৰ্জ ভাল্ভ ইলেক্ট্ৰিকেল পাৰ্জ ভাল্ভ ইয়াৰ লগত এই পাইপটোৱে জয়েন কানেক্ট আছে এই পাইপটোকে সফা কৰি থাকিব লাগে আৰু টোটেল বডি খুলিবলৈ 4 নম্বৰ এলেংকি ইউজ হয় ইয়াত এইটো খুলি পেলাই দেখুৱাই আছো এইটোৱে দেখিছে ইচিউ টোটেল বডিৰ লগতে ফিটিং আছে ইচিউ BS6ত এইটো মডেল বনাই দিছে আৰু বিশেষকৈ নিউ মডেল কিতাপ ইচিউৰ লগতে টোটেল বডি দি দিছে এই ৰাবাৰটো হেঁচি পেলাই ওলাম ফাইনেলি এইটো চাওক টোটেল বডি ওলাই গ'ল এতিয়া চাওক ইয়াৰ ভিতৰত কিমান লেতেৰা আছে এইটো চাওক এয়াৰ ফিল্টাৰ সাইড এইটো সাইডে লেতেৰা নাই ইমান পেট্ৰল সাইডটো চাওক পেট্ৰলত লেতেৰা আছে সেইটো কাৰণে এই সাইডটো কিমান লেতেৰা হৈছে একচুৱেলি মিছ মাৰাৰ কাৰণ এইটোৱে আছিল ইনজেক্টৰ জাম হৈ যোৱাৰ কাৰণে দেখিছে না এতিয়া মই ইয়াক কাৰ্বোটাৰ ক্লিনাৰে সফা কৰিম ইচিউটো ওপৰ সাইড কৰি পেলাই ক্লিনাৰ মাৰিব লাগে তলত নহয় তলত কৰি মাৰিলে ইচিউটো বেয়া হৈ যাবলৈ চান্স থাকে এই চাওক মোৰ টোটেল বডি ক্লিন একদম ক্লিন হৈ গৈছে এতিয়া আৰু মিছ প্ৰব্লেম পাব নালাগে যি নহওক ফিটিং কৰি চাওঁ এইটোৱে হ'ল ইচিউ কাপলাৰ আমাৰ ফিটিং কৰি হৈ গ'ল এইটোৱে চাওক এইটো সাইডে এলেংকি টাইপ দিব আছে এটা মোৰ ফিটিং হৈ গ'ল কমপ্লিট ইচিউ কমপ্লিট ফিটিং হৈ গ'ল বাকি টেংকি ৱাশ কৰিম এইটো হ'ল ইচিউ কাপলাৰ এইটো লগাই দিছোঁ টেংকি ৱাশ কৰি আগৰ পুৰণা তেলখিনি পেলাই দি নতুন তেল ভৰাব লাগিব তাৰপিছতহে মাইলেজটো ভাল পাব আৰু মিচিং প্ৰব্লেমো সলভ হ'ব